নমস্কাৰ, আপোনালোকে চাই আছে এ কে ক্ৰিয়েচনছ আৰু মই অংকিতাই আপোনালোক সকলোকে এ কে ক্ৰিয়েচনছত স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ আন এটি নতুন তালৰ ৰেচিপিলৈ আহিছোঁ। আজি বনাবলৈ লৈছোঁ তালৰ লাড়ু। আমিনো কেনেকৈ তালৰ ৰসেৰে তালৰ লাড়ু বনাব পাৰোঁ তাকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাব বিচাৰিছোঁ। তালৰ লাড়ু কেতিয়াবা আপুনি খাইছেনে কমেণ্ট কৰি জনাবচোন। যদি খোৱা নাই তেতিয়াহ'লে এই ৰেচিপিটো নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। আৰু এতিয়া যিহেতুকে তালৰ বতৰ, গতিকে তালৰ লাড়ু এনেকৈ বনাই খাই খুবেই ভাল লাগে। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। কেনেকুৱা পায় কমেণ্ট কৰি নিশ্চয় জনাব। আৰু এনেকৈ বনাই আপুনিও এবাৰ ট্ৰাই কৰি চাব আৰু আপোনাৰ অভিজ্ঞতা মোৰ লগত শ্বেয়াৰ কৰিব। গতিকে আহকচোন আজিৰ এই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। আৰু এয়া বনাবলৈ আমাকনো কি কি লাগিব চাওঁচোন আহক। তালৰ লাড়ু বনাবলৈ প্ৰথমতে মই গৰম কেৰাহীত দুচামুচ ঘি দিছোঁ। ঘিৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে। ঘিখিনি এতিয়া গৰম হ'বলৈ দিম। ঘিৰ সলনি ইয়াত আপুনি বাটাৰো ব্যৱহাৰ কৰিব পাৰে। ঘিখিনি গৰম হৈ গৈছে, এতিয়া ইয়াত মই দিছোঁ একাপ চুজি। চুজিখিনি এতিয়া কম জুইত ৰাখি 5 মিনিটমান সময় অলপ ভাজি ল'ম, যাতে চুজিৰ কেঁচা ভাৱটো আঁতৰি যায়। চুজিখিনি আমি বহু বেছি ৰঙচুৱা পৰালৈকে ভাজিব নালাগে। 4-5 মিনিটমান সময় ভজাৰ পিছত এতিয়া ভজা হৈ গৈছে। ইয়াত এতিয়া মই আধা কাপ চেনিগুড়ি দি দিম। চেনিগুড়িৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দিব পাৰে। আপুনি বিচাৰিলে গোটা চেনিও ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই চেনিগুড়ি ব্যৱহাৰ কৰিছোঁ, তেতিয়া মিহলি কৰিবলৈ সুবিধা হয়। চেনিগুড়িখিনি চুজিৰ লগত মিহলি কৰি লোৱাৰ পিছত ইয়াত এতিয়া আমি দিব লাগিব তালৰ ৰসখিনি। তালৰ ৰস মই আগতীয়াকৈ উলিয়াই থৈ দিছোঁ। ইয়াত একাপ তালৰ ৰস দি দিছোঁ। আপুনি প্ৰয়োজন অনুসৰি তালৰ ৰসৰ পৰিমাণটো দিব পাৰে। তালৰ ৰসখিনি দি পেলাই ভালদৰে আকৌ এবাৰ মিহলি কৰি লৈছোঁ। আৰু লাহে লাহে আপুনি দেখিবলৈ পাব চুজিয়ে তালৰ ৰসখিনি অলপ শুহি ল'ব আৰু এই মিশ্ৰণখিনি বহুখিনি গাঢ় হ'ব। তাৰ পাছত ইয়াত মই দিছোঁ আধা চামুচ ইলাচি গুড়ি। ফ্লেভাৰৰ বাবে মই ইলাচি গুড়ি ব্যৱহাৰ কৰিছোঁ। এতিয়া ভালকৈ এইখিনি মিহলি কৰি ল'ম আৰু একেৰাহে এনেকৈ কম জুইত ৰাখি আমি মিশ্ৰণখিনি লৰাই থাকিব লাগিব। পাৰিলে আপুনি ননষ্টিক কেৰাহী ব্যৱহাৰ কৰিব, তেতিয়া কেৰাহীৰ তলিত লাগি নধৰে মিশ্ৰণখিনি। আৰু কম জুইত ৰাখিয়ে ভাজিব, কাৰণ জুইটো বঢ়াই দিলে সোনকালে পুৰি যাব পাৰে। আৰু শেষত মই দিছোঁ অকণমান সৰুকৈ কাটি লোৱা কাজু বাদাম আৰু এলমণ্ড বাদাম। এতিয়া এই মিশ্ৰণখিনি অলপ ডাঠ হৈ নোযোৱালৈকে আমি এনেকৈ লৰাই থাকিব লাগিব। যেতিয়া মিশ্ৰণখিনি ডাঠ হৈ যাব আৰু কেৰাহীত লাগি থকা মিশ্ৰণখিনি আঁতৰি আহিব, তেতিয়া আমি গেছটো অফ কৰি দিম। তালৰ ৰস ব্যৱহাৰ কৰাৰ বাবে এই ৰেচিপিটোত মই গাখীৰ ব্যৱহাৰ কৰা নাই, কিন্তু কেনেবাকৈ যদি মিশ্ৰণখিনি বহু বেছি শুকান হৈ যায় তেতিয়াহ'লে ইয়াত আপুনি আৰু অকণমান তালৰ ৰস অথবা গাখীৰ যোগ কৰিব পাৰে। এয়া চাওক, মিশ্ৰণখিনি বহু বেছি ডাঠ হৈছে আৰু কেৰাহীত লাগি থকাখিনিও আঁতৰি আহিছে, গতিকে এইখিনি এতিয়া নমাবলৈ ৰেডি হৈ গ'ল। মই গেছটো অফ কৰি দিম আৰু এইখিনি অলপ চুব পৰাকৈ ঠাণ্ডা হ'বলৈ থৈ দিম। অলপ সময় পিছত মিশ্ৰণখিনি চুব পৰা হৈ গৈছে, গতিকে এতিয়া আমি এটা এটাকৈ এই মিশ্ৰণখিনিৰে লাড়ু বনাব লাগিব। লাড়ু বনোৱাৰ আগতে হাতত মই অকণমান ঘি সানি লৈছোঁ, তেতিয়া হাতত লাগি নধৰে। এতিয়া মিশ্ৰণখিনি অলপ অলপকৈ লৈ পেলাই আমি লাড়ুৰ আকাৰত লাড়ু বান্ধিব লাগিব। এয়া চাওক, ধুনীয়াকৈ এটা লাড়ু ৰেডি হৈ গ'ল। এতিয়া একেধৰণে আমি বাকীখিনি মিশ্ৰণেৰে এটা এটাকৈ লাড়ু বনাব লাগিব। লাহে লাহে প্ৰেছ কৰি কৰি এনেকৈ ঘূৰাই ঘূৰাই আপুনি লাড়ুৰ আকাৰটো বনাই ল'ব। আৰু লাড়ুৰ আকাৰকেইটা আপুনি পচন্দ অনুসৰি সৰুকৈ বা ডাঙৰকৈ বনাব পাৰে। এই লাড়ুটো খাই খুবেই ভাল লাগে, ইয়াত তালৰ ধুনীয়া ফ্লেভাৰ এটা আহে। এইধৰণে লাড়ু বনাই আপুনি গৰম গৰম চাহৰ লগত খাব পাৰে অথবা যিকোনো বিশেষ দিনত বনাব পাৰে, আলহী আহিলেও বনাই খুৱাব পাৰে। আৰু তালৰ বতৰত এই লাড়ুটো আপুনি নিশ্চয়কৈ বনাব। গোটেইকেইটা লাড়ু আমাৰ বনাই লোৱা হৈ গ'ল, গতিকে আমাৰ টেষ্টি তালৰ লাড়ু পৰিৱেশন কৰিবলৈ ৰেডি হৈ গৈছে। এই লাড়ুটো সকলোৱে খাই ভাল পাব আৰু বিশেষকৈ সৰু ল'ৰা ছোৱালীবিলাকে বহুত বেছি ভাল পাব। আপুনি বিচাৰিলে লাড়ুকেইটা ড্ৰাই ফ্ৰুটছেৰে সজাব পাৰে। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পালে। কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম। তেতিয়ালৈকে সুস্থ থাকক, সুখত থাকক। বাই বাই।